হয় মহাপুরুষ শ্রী শ্রী মাধবদেবৰ 533 সংখ্যক জন্মজয়ন্তী আৰু এই জন্মজয়ন্তী ৰাজ্যৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানসমূহৰ লগতে যি উজনি অসমৰ ঐতিহাসিক পীঠ ঢেকীয়াখোৱা বৰ্ণামহতো উলহ মালহেৰে উদযাপন কৰি দুদিনীয়া কাৰ্যসূচী হৈছে আজি এই বৰ্ণিলা শোভাযাত্ৰা পৰিৱেশ মই এই মুহূৰ্তত আপোনালোকক দেখুৱাই আছো আপোনালোকে সেইছে গজৰাজে আগত গৈ পিনে লগে শোভাযাত্ৰা আগত গৈছে আৰু সুন্দৰকৈ এফালে এক বৰ্ণিল শোভাযাত্ৰা সম্পন্ন কৰিছে তাৰপিছতে আছে ভাগৱত ভাগৱত মন গৈছে আপোনালোকে এই ভাগৱত আপোনালোকে মোক সঠিকটা সামগ্ৰিক পৰিৱেশ দেখাই দিব ইয়াৰ পাছতে গায়ন বায়নে তেওঁলোকে শোভাযাত্ৰা আৰম্ভ কৰিছে এক খুব সুন্দৰ আৰু ইয়াৰ পাছতে আমি দেখিবলৈ পাইছোঁ যে আমাৰ যি বৰ অসম বুলি কোৱা হয় সাতখন ৰাজ্য আচলতে পিছত থক হৈছে কিন্তু সেই বৰ অসমৰ ইয়াৰ যি কৃষ্টি সংস্কৃতি সেই বৰ অসমৰ কৃষ্টি সংস্কৃতি ইয়াত খুব সুন্দৰকৈ ইয়াত উপস্থাপন কৰা হৈছে তেওঁলোকৰ নিজৰ জাতীয় কৃষ্টি সংস্কৃতি জাতীয় সাজপাৰ খুব সুন্দৰকৈ তেওঁলোকে ইয়াত উপস্থাপন কৰিছে প্ৰথমতে আহিছে অৰুণাচলৰ এয়া হৈছে অৰুণাচলী লোকসকলৰ তেওঁলোকৰ জাতীয় কৃষ্টি সংস্কৃতি খুব সুন্দৰকৈ আপোনালোকে দেখিবলৈ পাইছে তেওঁলোকে নিজৰ নিজৰ যি জাতীয় সাজপাৰ আৰু জাতীয় যি সংস্কৃতি সেই সংস্কৃতি তেওঁলোকে উপস্থাপন কৰিছে যি মহাপুৰুষজনাৰ যি জন্মজয়ন্তী সেই জন্মজয়ন্তী তেওঁলোকে উপস্থাপন কৰিছে তেওঁলোকৰ নিজৰ নিজৰ জাতীয় সাজপাৰ নিজৰ নিজৰ লোক সংস্কৃতি তেওঁলোকে উপস্থাপন কৰিছে ইয়াৰ পাছতে মেঘালয় আছে আৰু মেঘালয় আপোনালোকে দেখিবলৈ পাইছে তাৰ পাছতে আহিছে মিজোৰামৰ আছে এয়া হৈছে মিজো আমাৰ বাই ভনীসকল যি আমাৰ বৰ অসমখন আছিলে বৰ অসমখন পিছত ভাগ ভাগ হৈছিল যদিও পুনৰ সেই বৰ অসমখন এক সুন্দৰ ৰূপত উপস্থাপন কৰিছে আচলতে মহাপুৰুষজনাৰ যিসমূহ অসমীয়া সমাজ জীৱনৰ যিসমূহ অৱদান আছে যিসমূহ জাতীয় কৃষ্টি সংস্কৃতি আছে সেই জাতীয় কৃষ্টি সংস্কৃতিসমূহকে লৈ আজি আমি নিজকে অসমীয়া বুলি পৰিচয় দিছোঁ আৰু আজি তেখেতৰ এই 533 সংখ্যক জন্মজয়ন্তী মহোৎসৱতে এনেদৰে সাংস্কৃতিক শোভাযাত্ৰা কৰিছে ইয়াত ত্ৰিপুৰাৰ দলটো দেখিবলৈ পোৱা গৈছে ত্ৰিপুৰা ৰাজ্যৰ তেওঁলোকৰ নিজৰ কলা কৃষ্টি সংস্কৃতি তেওঁলোকে উপস্থাপন কৰিছে ইয়াৰ পাছতে আছে আমাৰ যি আইসকলে আপোনালোকে দেখিবলৈ পাইছে খুব সুন্দৰকৈ আইসকলে এয়া মটকসকলৰ তেওঁলোকৰ যি কৃষ্টি সেই মটকসকলৰ কৃষ্টি তেওঁলোকে ইয়াত উপস্থাপন কৰিছে ইয়াৰ পাছতে আছে আমাৰ যি ঝুমুৰ নৃত্য তেওঁলোকে ঝুমুৰ তেওঁলোকে আমাৰ যিসমূহ চাহ মজুৰ বাই ভনী আছে তেওঁলোকৰ জাতীয় কৃষ্টি সংস্কৃতি জাতীয় কৃষ্টি তেওঁলোকে উপস্থাপন কৰিছে আৰু ইয়াৰ পাছতে দেখিবলৈ পোৱা গৈছে আমাৰ যি টাই আহোমসকলৰ যিসমূহ জাতীয় সাজপাৰ সেই টাই আহোমসকলৰ সাজপাৰ তেওঁলোকে উপস্থাপন কৰিছে মই সহতীৰ্থক মাজলৈ সেই খুব সুন্দৰকৈ তেওঁলোকৰ সাজপাৰ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আচলতে এয়া হৈছে টাই আহোমসকলৰ জাতীয় সাজপাৰ তেওঁলোকে ইয়াত উপস্থাপন কৰিছে ইয়াৰ পাছতে আছে কছাৰীসকলৰ ইয়াত দেখিবলৈ পাইছে আপোনালোকে কছাৰীসকলৰ যি জাতীয় সাজপাৰ যি জাতীয় কৃষ্টি সংস্কৃতি জাতীয় কৃষ্টিসমূহ তেওঁলোকে উপস্থাপন কৰিছে এক দীঘলীয়া শাৰী আচলতে এক প্ৰকাৰ ক'বলৈ গ'লে মাধৱদেৱজনাৰ যি আজি 533 সংখ্যক জন্মজয়ন্তী এই জন্মজয়ন্তী তেওঁলোকে এক বিশাল ৰেলী তেওঁলোকে উলিয়াইছে আচলতে ঢেকীয়াখোৱা বৰনামঘৰৰ প্ৰাংগণৰ পৰা খুব সুন্দৰ এক খুব এক নান্দনিক দৃশ্য আপোনালোকে এই মুহূৰ্তত দেখিবলৈ পাইছে খুব শৃংখলাবদ্ধভাৱে তেওঁলোকে এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে এয়া মিচিং বাই ভনীসকলে আপোনালোকৰ মিচিং বাই ভনীসকলৰ বিহু ইয়াৰ পাছতে দেখিবলৈ পাইছে আপোনালোকে আন এটা সাংস্কৃতিক দল তেওঁলোকে খুব সুন্দৰকৈ উপস্থাপন কৰিছে ইয়াৰ পাছতে আপোনালোকে কোচ ৰাজবংশীসকলৰ যি লোকনৃত্য সেই কোচ ৰাজবংশীসকলৰ লোকনৃত্য তেওঁলোকে ইয়াত উপস্থাপন কৰিছে খুব সুন্দৰকৈ আচলতে তেওঁলোকে নিজৰ নিজৰ যিসমূহ লোক সংস্কৃতি সেই লোক সংস্কৃতি উপস্থাপন কৰিছে Thank you.
ya motok gos jonogosthi kolor gostolor bihu telok tinisuki apra aise motok jonogosthi kolor gostolor bihu teloke ei hoba jatra teloke upasthapon kise khub sundor koi asole nasibe kise hokolue mon asolote mukhoida koise teloke khub sundor koise iar pisote apnake dikhu je hunual kosali hokolor telokor niji jatiyo kristiyongsi jatiyo haspa teloke upasthapon koise Pasal ada kisah apa nalar kita masih bapu di hawan bihu he bihu posta program ini sih hubungan tertar matu teh, aku kundo aja ke bornil zapta solute, aku kundo kerja lo ke single door pot kerja lo ke hubungan tertar, korap oleh kita sih muntot. Ya pasalnya apa nggak dikasih missing by bunyi aku lah ya sih ya apa nggak kayak missing by bunyi aku lagi jadi boleh pakai saya muter. Ya, saya apa nggak dikasih kabi aku lah telkon si Nito, hei kabi Nito apa nggak dikasih kabi yang ngomong pada yang guys ini kayak kau bernama gue ada mahapun si pas ke tadi sangkok jermo jadi saya tadi sangkok jermo jadi telkon kabi yang ngomong pada telkon telkon nih jadi aku kisi yang telkon ini udah upas tapi guys ya saya punya bihu apa nggak dikasih pas saya ya saya mau bapu dia mau tiko istilah orang telkon bihu dia ini udah upas tapi guys ya. Hazar manu ulai se hubungan tan, aru mukhail potong ke upastam kerja ya.